নমস্কাৰ মোৰ ইউটিউব পৰিয়ালটোৰ সকলোকে খবৰ নিশ্চয় তোমালোকৰ ভাল সো আজি মই আছো বৰপেটা গাৰ্লছ কলেজত এতে মই বহুত দিনৰ পৰা আহিম বুলি ভাবি আছিলো কিন্তু আহা হোৱাই নাছিল আৰু মই অলপ নাৰ্ভাছ ফিল কৰি আছো কাৰণ কিয় মানে মই এনেকে স্পটত আহি কেনে বহুত দিনৰ মূৰত ভিডিঅ' বনাইছো আজিকালি মোৰ ভিডিঅ' বনোৱাই নাযায় সো তাৰে আগত মই ফাৰ্ষ্টে ইয়াতে কলেজখনত আহাৰ কাৰণে একবাৰ লোকেশ্যনটো কৈ দিছো সো ৰাস্তাটো দেখাই আছে এটো হৈছে মেইন ৰাস্তাটো মানে অলপ দূৰ সোমাই আহিব লাগিব এইটো ছোৱালীটো যে আছে ছোৱালীটোৰ পৰা সিধা যিটো ৰাস্তা দেখা পাইছে এই পিলপিলিখন আহি আছে তো সেইফালে সোমাই অলপমান মানে ইয়াৰ পৰা 30 খোজমান যদি আহে আপুনি ভিতৰত তেনেহ'লে পাব এই গাৰ্লছ কলেজখন আৰু এইখন যদি মই তোমালোকক মানে এষ্টাব্লিছৰ ডেটটো কওঁ তেনেহ'লে বৰপেটা গাৰ্লছ কলেজ এষ্টাব্লিছ হৈছিলে 1978ত সো আজিতো বন্ধ আছে আৰু মানে কি ভিতৰত যাম ইখন মেইন গেটখন বন্ধ হৈ আছে তো এইফালে সোমাওঁ আৰু ষ্টুডেণ্টো নাই যিহেতু আজি কলেজ বন্ধ আৰু মই সদায় কলেজ বন্ধ বাৰতে আহোঁ তো আমাৰ বৰপেটাত মানে যদি মই কলেজৰ কথা কওঁ তেনেহ'লে এইখনেই হৈছে একমাত্ৰ গাৰ্লছ কলেজ হয় আৰু এইটো হৈছে ফাৰ্ষ্ট সোমাই কেম্পাছৰ ভিউটো ভালে বাৰু দেখাত ধুনীয়া মই সদায় কওঁ আজিৰ পৰা ভিডিঅ' কণ্টিনিউ কৰিম বুলি কিন্তু সেইটো একদমেই নহয় কেতিয়াও সদায় মানে কিবা নহয় কিবা লেখাৰ কাৰণে আজি দিম কালি দিম কৈ দিয়াই নহয় আৰু এনেকৈ অকলে আহিলে মানে অলপমান নাৰ্ভাছ ফিল হৈ থাকে কিবা কয় কিয় ভিডিঅ' কৰি আছা বুলি কেনে ক'লে হৈছে আৰু তো সেইকাৰণে এইখন হৈছে ইয়াৰে মানে কি আৰু সৰু চাই অলপমান বাগান টাইপ আৰু এইফালে আছে চাইকেল বা আজিকালিতো চাইকেল নলয়ে বহুতে তো স্কুটি এনেকৈ ৰাখাৰ কাৰণে ষ্টেণ্ড আৰু এটা কথা মোৰ এই ভিডিঅ' বনোৱাটো উদ্দেশ্য এটা মানে বহুত দিন আগতে মোক এটা কমেণ্ট কৰিছিল তুমি সদায় মানে ফাৰ্ষ্ট ডিভিজন পোৱা বা 60% পোৱা কলেজবিলাকৰহে ভিডিঅ' বনোৱা দেখোন কেতিয়াবা থাৰ্ড ডিভিজনৰ কাৰণেও ভিডিঅ' বনাবাচোন বুলি কেনে চ' ইয়াতে যদি তোমালোকে এডমিশ্যন লোৱা তেনেহ'লে 40 বা 35% পোৱা যদি তেতিয়া হাই ছেকেণ্ডাৰী বা মেট্ৰিকত তেনেহ'লে ইয়াতে এডমিশ্যন পাই যাবা এইটো হৈছে ইয়াৰে প্ৰিন্সিপাল ছাৰৰ অফিচটো আৰু প্ৰিন্সিপাল ছাৰক মই লগ পাইছিলোঁ ইয়াতে কিন্তু মানে মোৰ অলপমান নাৰ্ভাছনেছৰ কাৰণে মানে কি আৰু ভিডিঅ'ত মই তেখেতক ওলাব নেকি বুলি নুসুধিলোঁ কাৰণ মোৰ অকলে থাকিলে অলপমান প্ৰব্লেম হৈ যায় তো ইয়াতে যদি মই আৰ্টছৰ আগতে ইয়াতে কমাৰ্চ ডিপাৰ্টমেণ্টো আছিল কিন্তু মানে বৰ্তমান সময়ত কমাৰ্চ নাই আৰু ইয়াতে আৰ্টছত তেখেতে মানে মোক কৈছে টোটেল 8টা ডিপাৰ্টমেণ্ট আছে আৰু যদি মই ডিপাৰ্টমেণ্টৰ কথা কওঁ বৰপেটাত মানে হোম ছায়েন্স ডিপাৰ্টমেণ্ট থকা এইখনেই হৈছে একমাত্ৰ কলেজ য'ত নেকি তোমালোকে হোম ছায়েন্স পঢ়িবৰ কাৰণে পাবা কাৰণ কিয় আৰু আমাৰ ইয়াতে হওক বা হোম ছায়েন্স ডিপাৰ্টমেণ্টটো সাধাৰণতে বেলেগ খুব কম কলেজতহে থাকে তো তোমালোকৰ যদি মন আছে হোম ছায়েন্স পঢ়িবৰ কাৰণে আহিব পাৰা বাকীতো 8টা ডিপাৰ্টমেণ্ট আছে মানে মেইন ডিপাৰ্টমেণ্ট ইয়াতে তোমালোকে যদি আৰ্টছ লৈ কেনে পঢ়া তেনেহ'লে গোটেইকেইটাই পাই যাবা মেইন ডিপাৰ্টমেণ্ট গোটেইকেইটা আছে আৰু মই ডিপাৰ্টমেণ্টকেইটা কৈ আছোঁ কি আছে আৰু সেইকেইটা হৈছে এডুকেশ্যন পলিটিকেল ছায়েন্স হোম ছায়েন্স এন্থ্ৰপ'লজি ফিল'চফি এনেকৈ টোটেল ইয়াতে 8টা ডিপাৰ্টমেণ্ট আছে এখন হৈছে ইয়াৰে কেণ্টিন ইফালে আছে লাইব্ৰেৰী আৰু এই আছিল লাইব্ৰেৰীত মোক কেনেকৈ আমি জুম কৰিম ভিতৰৰ ফালে হ'লেও মই দেখাই দিছোঁ অলপমান জুম কৰি দিছোঁ চ' এইফালে আছে এইটো কনফাৰেন্স হলটো ৰুম নাম্বাৰ 15 আৰু এতিয়া মস্ত এটা তালা লাগি আছে তো এতিয়া মই বিচাৰি আছোঁ ইয়াতে ৱাল মেগাজিন কাৰণ কিয় মানে কলেজৰ চবতকৈ মোৰ ফেভৰেট বস্তুটো হৈছে ৱাল মেগাজিন কিবা হয় চাগে ওপৰত থাকিব পাৰে এইটো হৈছে ভাইচ প্ৰিন্সিপাল ছাৰৰ ৰুমটো আৰু মই যাই আছোঁ ফাৰ্ষ্ট ফ্ল'ৰত এইবিলাক বাহিৰৰ পৰা ভিডিঅ' কৰি আছোঁ জুম কৰি কেনে উপায় নাই বন্ধ আছে আৰু মই
যিহেতু আইছোঁ তোমালোকক এবাৰ হ'লেও কেম্পাছটো ভালদৰে দেখুৱাটো মোৰ দায়িত্ব হয় সেইকাৰণে মই বাহিৰৰ পৰা জুম কৰি হ'লেও ভিডিঅ'ত দেখাইছোঁ আৰু এইটো হৈছে ওপৰৰ ভিউটো ওপৰৰ পৰা এনেও কলেজ কেম্পাছৰ ভিউবিলাক ভালে লাগে য'তে নহওক কিয় কাৰণ কিয় ওপৰৰ পৰা ফাৰ্ষ্ট কথা বহুত পৰিপাটি দেখা যায় আৰু বেছিভাগ কলেজতে মই ভিডিঅ' বনাব গ'লে এইটো কথা লক্ষ্য কৰোঁ গছ চছ থাকে যিহেতু এটা গ্ৰীনি টাইপ পৰিৱেশ থাকে আৰু সেইকাৰণে মানে ভাল লগা হয় চাই কেনে So, আজিৰ ভিডিঅ'টো ইমানখিনি আছিল বৰপেটা গাৰ্লছ কলেজৰ পৰা আই হোপ তোমালোকৰ অলপ হ'লেও ভিডিঅ'টো ইনফৰ্মেটিভ টাইপ লাগিল আৰু যদি এনেকুৱা কলেজ কেম্পাছ মোৰ ভিডিঅ'ত চাবৰ কাৰণে মন আছে তোমালোকৰ তেনেহ'লে কলেজখনৰ নাম কৰবা মই যাবৰ কাৰণে চেষ্টা কৰিম আৰু লগতে যদি তোমালোকৰ ভিডিঅ'টো চাই কেনে ভাল লাগে তেনেহ'লে লাইক এটা কৰি কেনে শ্বেয়াৰো কৰি দিবা আৰু যদি মোৰ চেনেলটোত নতুনকৈ আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা আৰু যদি ভিডিঅ'টো শেষলৈ চাইছা তেনেহ'লে থেংক ইউ